হলেও প্রিয় বন্ধু বান্ধবীসকল, এই পোকটোৰ দেখাৰ লগে লগে আপোনালোকৰ বাৰু কিমানজনৰ ল'ৰালিৰ কথাবোৰ মনত পৰিছে, এই পোকটোৰ দ্বাৰা আপোনালোকে কিমানজনে বাৰু চিলি পাইছে। আমি কিন্তু এই পোকটো পৰীক্ষা হললৈ জ্যামিতি বক্সত ভৰাই পিনে খুব নিছিলোঁ, কাৰণ আমাৰ এটা বিশ্বাস আছিলে এই পোকটোৰ দ্বাৰা যাতে আমাৰ পাহৰি যোৱাখিনি মনত পেলাই দিয়ে। সেয়ে আমি এই পোকটো বিচাৰি বিচাৰি খুব ঘূৰি ফুৰিছিলোঁ পৰীক্ষাকেইদিন। সেয়া হৈছে আমাৰ সৰুকালৰ কথা। আৰু এই পোকটোক হিন্দীত কয় গুবেলা আৰু ইংৰাজীত কয় লেডি ৱাক বা লেডি বিটেল বা লেডি বাৰ্ড। এই তিনিওটা নামত ইয়াক কোনো এটা মানে আপুনি নামকৰণ কৰিব পাৰে, তিনিওটাই শুদ্ধ হয়। আজি হঠাতে পোকটোক দেখি পাই মনটো ভাল লাগিলে আৰু আপোনালোককো দেখুৱাওঁ বুলি বিচাৰিলোঁ, কাৰণ এই পোকটোৰ লগত জড়িত আমাৰ ল'ৰালিকালৰ বহুত কথা আছে। সেয়েহে আপোনালোককো মই দেখুৱালোঁ। যদি ভাল লাগিলে তেন্তে লাইক ছাবস্ক্ৰাইব এটা কৰি দিব বুলি আশা ৰাখিলোঁ। পুনৰ লগ পাম নতুন এটি ভিডিঅ'লৈ। আজিলৈ তেন্তে বাই বাই।